রঙিয়ার সোণালী কৃষি গোটে দেখুৱাইছে আদর্শ। সোণগুটি চপোৱাত ব্যস্ত রাজ্যৰ একাংশ কৃষক। ইয়াৰ মাজতে রঙিয়াৰ 2 নং নকুলত চৰকাৰৰ এপাৰ্ট আঁচনিৰ অধীনত বিনামূলীয়াকৈ উন্নত জাতৰ ধানৰ বীজ, সাৰ, ছোলাৰ প্লেট ইত্যাদি লাভ কৰাৰ লগতে প্ৰায় 400 যুৱকক লগত লৈ কৰিছে উন্নত মানৰ ধান খেতি। 10 বিধ উন্নত প্ৰজাতিৰ ধানৰ পৰীক্ষণমূলকভাৱে খেতি কৰাৰ পিছত আশা কৰা ধৰণেই ফল পাবলৈ সক্ষম হোৱা বুলি জনাইছে সোণালী কৃষি গোটৰ স্বত্বাধিকাৰী প্ৰফুল্ল দাসে। আনহাতে অসমৰ পথাৰত প্ৰথমবাৰৰ বাবে উন্নত মানৰ আস্থা প্ৰজাতিৰ ধানৰো সফল পৰীক্ষণ কাৰ্যসূচী ৰূপায়ণ হৈছে। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰফুল্ল দাস, মোৰ ঘৰ 2 নম্বৰ নকুলত, আৰু মই নকুল চাৰ্কলৰে এজন খেতিয়ক। এই বছৰ আমাক এপাৰ্টৰ ফালৰ পৰাই আমাৰ এটা ডেমো দিছিল, আঁচনি এটা দিছিল তেখেতসকলৰ, 10টা ভেৰাইটিজ ধান মানে একলগত কৰিব লাগে। এই 10টা ভেৰাইটিজ ধান ইতিমধ্যে আমি পথাৰত কৰিছোঁ। তাৰ উপৰিও আমাৰ অসমত প্ৰথমবাৰৰ কাৰণে মানে আমি এটা আস্থা ভেৰাইটি জাৰা এটা আস্থা কোম্পানী ফালৰ পৰাই দিছিল, যে আস্থা ভেৰাইটি জাৰা এটা কৰিছোঁ, যিটো ধান নেকি অসমৰ খেতিয়কৰ কাৰণে খুব প্ৰয়োজন। যিহেতু আমি সকলোৱে বানপানী অধ্যুষিত অঞ্চল, এই অঞ্চলটো ৰঙিয়া মহকুমা, এই অঞ্চলটো বানপানী পিছিটো যে মানে এই ধানটো কৰিব পাৰি কম টাইম 120 দিনে যাত এইটো ধান কৰিলে ধানো ভাল ধান হৈছে। আৰু বাকী যিখিনি 10টা ভেৰাইটি বুলি ক'লোঁ মই, তাৰ মাজতে আছে আমাৰ কৰিশ্ৰীমা আৰু হিমা, যিটো নেকি হাইব্ৰিড ধান। এই হাইব্ৰিড ধানটোৰ এটা বৈশিষ্ট্য আছে কি, যে অসমৰ প্ৰায়ভাগ খেতিয়কে এই বস্তুটো তাৰমানে ধানটো মানে পতন হোৱা বুলি কয়। আজি আপোনালোকে ইয়াত দেখিব, এইটো আমি বৰ টাইমত দিয়া ধান আছিল, এইটো আমি শালিত লগাইছোঁ। এতিয়া আপোনালোকে দেখিলে আচৰিত হ'ব যে কি সুন্দৰ ধান হৈছে, যে আমাৰ অসমৰ মাটিত কৰিব জানিলে হাইব্ৰিড হিমা, কৰিশ্ৰীমা আৰু লগতে আস্থা ভেৰাইটি, এইকেইটা ধান কৰি আমি তাৰমানে এইবাৰ এনেকুৱা মানে এটা ফল পাইছোঁ যে মানে আমি ভাবিব নোৱাৰোঁ। আৰু ভাবিছোঁ যে আগন্তুক দিনক গেলি আমি এফচিয়াত সকলো ধান দিব পাৰিম। যোৱা বছৰ দুটাত আমি সুন্দৰভাৱে এফচিয়াত ধান দিছোঁ। এইসৱ ভাবিছোঁ যে আমাৰ মানে আই লক্ষ্মী মানে যাতে আমাক সুচাৰুৰূপে ফলটো চপাই নিব পাৰোঁ, তেতিয়াহ'লে আমি এইবাৰ আৰু পুনৰ আমি চৰকাৰৰ ওচৰত এই ধানটো দিবৰ কাৰণে সক্ষম হ'ম। আমি কৃষি কৰ্ম কৰি জীৱন নিৰ্বাহ কৰি চাকৰি বাকৰি প্ৰতি, যিহেতু আমি শিক্ষা দীক্ষা লৈ কোনো ধৰণৰ চাকৰি বাকৰিৰ কাৰণে মনোনিৱেশ নকৰিলোঁ, এইটো মেছেজ দিব বিচাৰিছোঁ যে অসমৰ মাটি সুন্দৰ সোণৰ মাটি, য'ত নেকি চৰাই মানে পশু পক্ষী শৌচ কৰিলেও তাৰমানে তাত গুটি গজে, এনে সুন্দৰ সোণৰ মাটি যে এতিয়া ইয়াত অসমত কি নহয় চব হয়। সেইকাৰণে আমাৰ ডেকা বন্ধুচামক বা মানে যুৱচামক আগবাঢ়ি আহিব, খেতিত মনোনিৱেশ কৰিবৰ কাৰণে তেখেতসকলক মই অনুৰোধ জনাইছোঁ। উল্লেখ্য যে চৰকাৰে যোগান ধৰা ধানৰ বীজসমূহ যদিহে বিজ্ঞানসন্মতভাৱে কৰা যায় তেতিয়াহ'লে ধান খেতি যথেষ্ট ভাল হয় বুলি এই খেতিয়কসকলে প্ৰমাণ কৰি দেখুৱাইছে। ৰঙিয়া কৃষি বিভাগৰ বিষয়া কৰ্মচাৰীৰ পৰা যথেষ্ট সহযোগিতা লাভ কৰা বুলিও জনায় তেওঁলোকে। আমি আমাৰ সোণালী কৃষি উৎপাদন গোট নামৰ এটা আমাৰ গোট আছে, আৰু এই গোটটোত আমাৰ 400 খেতিয়ক আছে। আমাৰ যিহেতু 400 খেতিয়ক আছে, আমাৰ যোৱা বানপানীত আমাক এই অঞ্চলটো বানপানী বহুত জুৰুলা কৰিছিল। আমি আজি যি ঠাইত আছোঁ ইয়াত 1 কঁকাল পানী হৈছিল, আৰু ইয়াতে আমাৰ বৰ ধান আছিল, যাৰ কাৰণে বৰ ধান কাটিব নাপালোঁ। তাৰপিছত আমাৰ কঠীয়াবিলাক, শালি ধানৰ কঠীয়াবিলাক বানপানী মাৰি লৈ গ'ল। তাৰপিছত আমাক ৰঙিয়া কৃষি বিভাগৰ তৰফৰ পৰা আমাৰ ADO স্মিতা শৰ্মা বাইদেউ আৰু এপাৰ্টৰ BTM আমাৰ গিয়াছুদ্দিন আহমেদ আৰু গ্ৰাম সেৱক মমতাজ আলীয়ে আমাৰ সোণালী FPG আমাক হেৰি কৰিছিলে, এই ৰঞ্জিত, তাৰপিছত আমাক বাহাদুৰ, এইবিলাক বিধান যোগান ধৰিছিলে। তাৰপিছত আমি বানপানীৰ পিছত সেই কঠীয়া পাৰিলোঁ, কঠীয়া পাৰাৰ পিছত আমি ৰুবলৈ আৰম্ভ কৰিলোঁ। আৰু আমি যেতিয়া ৰুম তেতিয়া আমাক স্মিতা বাইদেউ, গ্ৰাম সেৱক বা আমাক BTM আমাক বিভিন্ন ধৰণৰ দিহা পৰামৰ্শ দি আমাক এই খেতিটো আগুৱাই নিয়াত আমাক সহায় কৰিছে। আমি সেই খেতি কৰাৰ মাজতে আগত গ'ল আমাৰ বানপানী, তাৰপিছত আকৌ খৰাং আহিল, তাৰপিছত আমি বিভিন্ন সমস্যাত পৰিলোঁ। তাৰপিছতে আমাৰ কিছু কিছু ঠাইত আমাৰ পানী যোগানৰ ব্যৱস্থা আছে, তেনেকৈ আমি খেতিখিনি কৰিলোঁ। কৰি দেখিলোঁ যে আমি যিখিনি আমি আমাক দিহা পৰামৰ্শ দিয়া হৈছে, আমাক কিছুমান ট্ৰেইনিং দিয়া হৈছিলে খেতিৰ ওপৰত, সেনেকৈ খেতি কৰি আমি আগত যিটো খেতি কৰিছিলোঁ আমাৰ এই থলুৱা জাত, তাতকৈ আমি আজি এই খেতি কৰি আমি 3 গুণ লাভান্বিত হ'বলৈ সক্ষম হৈছোঁ। কি কি সুবিধা পাইছে চৰকাৰৰ ফালৰ পৰা? চৰকাৰৰ পৰা আমাক প্ৰথমতে বীজ দিলে, তাৰপিছত আমাক কিছু কিছু আমাক ধানৰ কাৰণে আমাক হেৰি দিছিলে, সাৰ যোগান ধৰিছিলে, তাৰপিছত আমাক ঔষধ দিছে, তাৰপিছত আকৌ আমাক এই ছোলাৰটো আমাক চৰকাৰৰ পৰা পাইছোঁ খেতিখিনি কৰাৰ কাৰণে।
যিখিনি পাৰে আমাক এইখিনি সুবিধা দিছে আৰু নোৱাৰাখিনি আমি নিজে হ'লেও আমি কৰি লৈছোঁ সেইখিনি। ইয়াত নকুল গাঁৱত আমাৰ ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউটৰ আণ্ডাৰত এটা ক্ৰপ কেফেটেৰিয়া নামৰ প্ৰগ্ৰাম চলি আছে। তাত আমি 10 বিধ ধান একেটা ঠাইত ৰুই তাৰ মানে ইয়াৰ যোনটো এনভাইৰমেণ্ট তাৰ লগত কিমান চুইটেবল সেইটো চাইছোঁ পৰীক্ষামূলকভাৱে। আৰু ইয়াত আমি বিশেষকৈ আমাৰ চৰকাৰী আঁচনি আৰ কে ভি আৰ আণ্ডাৰত দুটা এনেকুৱা জাত কৰিছোঁ, ৰঞ্জিত চাবুৱান আৰু বাহাদুৰ চাবুৱান, যি ধানৰ কঠীয়া যদি বানপানী যিহেতুকে এইখিনি বানাক্ৰান্ত এৰিয়া হয় পানীৰ তলত যদি 10 দিনলৈও থাকে সেইখিনি ধানৰ কঠীয়াটো আপোনাৰ নষ্ট হৈ নাযায়। তো বৃহত্তম এরিয়াত আমি সেই দুটা ধান কৰি চাইছোঁ। তাৰে বাহিৰেও আপোনাৰ বানপানীৰ পিছত কৰিব পৰা কিছুমান শর্ট ডিউৰেশ্যন পোষ্ট ফ্লাড ভেৰাইটি আছে, যোনটো আপুনি তাৰ কঠীয়া আপুনি বানপানী হোৱাৰ পিছতো সিঁচিব পাৰে আৰু অন্য ধানৰ লগত একেলগে ধানৰ সিটো ওলায়, সেনেকুৱা এজাত ধান কৰি চাইছোঁ। লগতে দুটা আমাৰ বড়ো ধানৰ হাইব্ৰিড জাত আছিল, আপোনাৰ হিমা আৰু কৰিশ্মা, NPH 9241 আৰু NPH 8899। সেই দুটা আমি কৰি যদিও বড়ো ধানৰ মানে বড়ো ছিজনত কৰিব লগা ধান হয় আমি পৰীক্ষামূলকভাৱে কৰি চালোঁ যে শালি ছিজনত তাৰ উৎপাদন কেনেকুৱা হ'ব আৰু দেখিলোঁ যে শালি ছিজনতো তাৰ সমানে উৎপাদন হৈছে। এইটোৰ দ্বাৰাই আমি এইটো কৰিব পাৰিম যে শালি ধান ছিজনত যিহেতুকে ধানৰ উৎপাদনটো কিছু কম থাকে এনেকুৱা সময়ত যদি আমি এনেকুৱা কিছুমান বৰ্ণশংকৰ জাত কৰিব পাৰোঁ তেতিয়াহ'লে ধানৰ উৎপাদনটো যথেষ্ট বেছি হ'ব। আৰু তাৰ বাহিৰেও আমি যিহেতুকে এইখিনি এৰিয়া বানে একদম বিধ্বস্ত কৰি গৈছিলে তথাপিও ইয়াত বহুতখিনি ভাল আমি উৎপাদন দেখিছোঁ। আৰু কি হয় যে জেনেৰেলি আমাৰ চৰকাৰে প্ৰত্যেক বছৰ কৃষকৰ পৰা ধান ক্ৰয় কৰে, ধান ক্ৰয় কৰি এটা ফিক্স প্ৰাইচ থাকে সেইটো পায়, কিন্তু যিহেতুকে জহা আৰু বৰ্ণি এইবিলাক আপোনাৰ ছুপাৰ ফাইন ধানত পৰে তো সেইটো আপোনাৰ চৰকাৰীভাৱে ক্ৰয় কৰা নাযায়, কিন্তু যোনখিনি আমাৰ বৰ্ণশংকৰ জাত থাকে বা আপোনাৰ যোনখিনি হাই ইল্ডিং ভেৰাইটি থাকে সেইখিনি ধান আপুনি যদি নিজে খাবলৈ নিবিচাৰেও তথাপিও আপুনি লগে লগে মানে পথাৰৰ পৰা কাটি এইখিনি লগে লগে তাতে আপোনাৰ চৰকাৰী ক্ৰয় কেন্দ্ৰত দি দিব পাৰে। তো এইটোৰ দ্বাৰাই যোনখিনি খেতিয়ক তেখেতৰ বহুতখিনি লাভ হয় আৰু এইটো হোৱাৰ পৰা আমাৰ যোনখিনি বেপাৰীৰ মাজত সোমাই আছিলে সেইখিনিৰ পৰাও এটা পৰিত্ৰাণ পোৱা গৈছে। তো মই ভাবোঁ যে এইটো এটা খুব ভাল পদক্ষেপ চৰকাৰে লৈছে আৰু আগন্তুক দিনত এই এৰিয়াৰ খেতিয়কখিনিক যথেষ্ট লাভ হ'ব। ৰঙিয়াত ক'ত কৰিছে আপোনালোকে? ৰঙিয়াত এইটো আমি নকুল গাঁৱত কৰিছোঁ, চেপ্তি নকুল পঞ্চায়তৰ আণ্ডাৰত নকুল গাঁৱত কৰিছোঁ। কিমান বিঘা আছে ইয়াত? আপোনাৰ প্ৰায় গোটেইখিনি যদি খেতি চাব যাওঁ তো ইয়াত 30-35 বিঘাৰ ওপৰত আছে, কিন্তু এইটো যোনটো আমাৰ 10 বিধ ধানৰ আমাৰ এইটো ট্ৰায়েলটো আপোনাৰ এটা ধানৰ 20 মিটাৰ স্কুৱেৰকৈ থাকে আৰু তাৰে বাহিৰে যোনখিনি আৰ কে ভি ৱাই আৰু ডিজাষ্টাৰ মেনেজমেণ্টৰ প্লট আছে এইখিনি মিলি প্ৰায় আপোনাৰ 50 বিঘাৰ ওপৰত হ'ব প্লটখিনি। বিপুল কলিতাৰ প্ৰতিবেদন, ভইচ 24x7।